আজি দীপাবলী পোহৰৰ উৎসৱ। মই আপোনালোক সকলোকে আন্তৰিক শুভেচ্ছা জনালোঁ। লগতে এই পোহৰৰ উৎসৱ দীপাৱলীয়ে যেন আপোনালোকৰ জীৱনলৈ সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনে তাৰে শুভ কামনা কৰিলোঁ। হেপি দিৱালী। দীপাৱলী হৈছে পোহৰৰ উৎসৱ। শ্ৰীবিষ্ণুৰ সপ্ত অৱতাৰ অযোধ্যাৰ ৰজা দশৰথৰ পুত্ৰ শ্ৰীৰামচন্দ্ৰ যেতিয়া 14 বছৰ বনবাস খাটি আৰু লংকাৰ ৰজা ৰাৱণক বধ কৰি অযোধ্যালৈ উভতি আহিছিল, তেতিয়া শ্ৰীৰামচন্দ্ৰৰ মাতৃ কখল্যা, কৈকী, সুমিত্ৰা আৰু ভাতৃদ্বয়ৰ লগতে অযোধ্যাবাসীয়ে চাকি বন্তি জ্বলাই গোটেই অযোধ্যা নগৰী পোহৰাই তুলিছিল আৰু শ্ৰীৰামচন্দ্ৰক এনেদৰে আদৰণি জনাইছিল। এয়াই হৈছে পোহৰৰ উৎসৱ দীপাৱলী।